নমস্কাৰ, পোনপ্ৰথমে আপোনালোকক মোৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম থাইৰয়ড হ'লে কেনেকৈ নিৰাময় কৰিব পাৰি, কেনেকৈ থাইৰয়ডৰ পৰা বাচি থাকিব পাৰি আৰু কি কি খাদ্য গ্ৰহণ কৰিলে থাইৰয়ড ৰোগৰ পৰা আমি সকাহ পাব পাৰোঁ। বিশেষকৈ ৰাতিপুৱা কোন তিনিবিধ খাদ্য খালে আমি থাইৰয়ড বেমাৰৰ পৰা বাচি থাকিব পাৰিম। গতিকে আহকচোন এই তিনিবিধ খাদ্যনো কি জানো। থাইৰয়ডৰ কাৰণ আৰু লক্ষণ। থাইৰয়ড ৰোগত আয়ডিনৰ অভাৱ, মেদবহুলতা, ডিচেণ্টৰী, ডায়েৰিয়া আদি বিভিন্ন কাৰণ পোৱা যায়। এই ৰোগত আপুনি ভাগৰ অনুভৱ কৰিব পাৰে, ওজন বৃদ্ধি হ'ব পাৰে, সঘনাই পিৰিয়ডছ হ'ব পাৰে, চুলি ডাঠ হ'ব পাৰে আৰু কৰ্কশ মাহ সৃষ্টি হ'ব পাৰে। এইকেইটা লক্ষণে যেতিয়া দেখা দিব তেতিয়া আপুনি জানিব যে আপোনাৰ থাইৰয়ডে দেখা দিছে। থাইৰয়ডৰ প্ৰব্লেম থকা লোকসকলৰ কাৰণে প্ৰথম খাদ্যটো হৈছে কাঠবাদাম। থাইৰয়ড ৰোগীয়ে কাঠবাদাম নিতৌ দিনটোত ২-৩টাকৈ সেৱন কৰিলে শৰীৰে চেলেনিয়ামৰ মাত্ৰা বৰ্তাই ৰাখিব পাৰিব। থাইৰয়ডৰ সমস্যা নোহোৱা কৰিবলৈ কাঠবাদাম অতি প্ৰয়োজনীয়, যিয়ে থাইৰয়ড পৰিচালনা আৰু পৰিষ্কাৰ কৰিব পাৰে। ইয়াক খোৱাৰ উত্তম সময় হৈছে ৰাতিপুৱা খালী পেট। থাইৰয়ডৰ দ্বিতীয় প্ৰাকৃতিক ঔষধবিধ হৈছে খেজুৰ। ইয়াত আয়ডিন আৰু আইৰণ প্ৰচুৰ পৰিমাণে থাকে বুলি আমি সকলোৱে জানো। যদি আপোনালোকে খেজুৰৰ উপকাৰিতাৰ বিষয়ে অধিক জানিব বিচাৰিছে তেন্তে আই বটন আৰু ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, আপোনালোকে ক্লিক কৰি চাব পাৰে। খেজুৰ খালে থাইৰয়ড হৰম'ন T3 আৰু T4 উৎপন্ন হোৱাত সহায় কৰে। খেজুৰ আকৌ কেতিয়া খাব লাগে সেয়া আমি জানিব লাগিব। দৈনিক ৩-৪টা খেজুৰ ৰাতিটো পানীত তিয়াই ৰাতিপুৱা খাব লাগে। আয়ুৰ্বেদিক চিকিৎসা মতে সন্ধিয়া জলপান হিচাপে বা যেতিয়া ভোক লাগে তেতিয়াই এমুঠি পিস্তা খাব লাগে। এই তিনিবিধ খাদ্যই থাইৰয়ডৰ পৰা বচাই ৰাখিব পাৰে বুলি আমি সকলোৱে জানো। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ধন্যবাদ।